আছে আপোনালোক আজি মই প্ৰায় 2 মাহৰ পিছত একচুয়ালি মই লাষ্ট আপলোড দিছিলোঁ আগষ্ট মানত আৰু মই আজি ফাইনেলি নৱেম্বৰত 2 months বা 2.5 months পিছত মই আপলোড দি আছোঁ মানে আপলোড দিলোঁ এইটো ভিডিঅ' তো মোৰ মাজতে শিফটিং হ'ল ৰঙিয়াৰ পৰা গুৱাহাটী আৰু মাজতে আমাৰ সকলোৰে মৰমৰ জুবিন দা আমাৰ মাজৰ পৰা গুচি গ'ল সেইটো কাৰণত আৰু লগতে মোৰ অকণমান এডজাষ্টমেণ্টৰ প্ৰব্লেম হয় নিউ প্লেচ এটাত যিহেতু মই আহিছোঁ নতুনকৈ থাকিবলৈ সেইটো কাৰণত আৰু লগতে এটা কুইক আপডেট দি দিওঁ মই LLBত এডমিশ্যন লৈছোঁ JB ল কলেজত সেইকাৰণে মই ইয়াৰে ওচৰতে মানে কলেজৰ ওচৰতে ৰেণ্টেল ৰুম এটা লৈছোঁ আৰু ইয়ালৈকে মই শ্বিফ্ট হৈছিলোঁ ছেপ্টেম্বৰ মাহত তো সেইটোৰ কাৰণে মোৰ অকণমান খেলি মেলি লাগি গ'ল আৰু মই বহুতকেইটা মানে সৰু কিছুমান ক্লিপ মই বনাই থৈছিলোঁ আপোনালোকক শ্বেয়াৰ কৰিম বুলি কিন্তু বিভিন্ন ব্যস্ততা আৰু গমেই পালে মই ক'লোৱে ৰিজনছখিনি সেইটোৰ বাবে মোৰ ভিডিঅ'ছখিনি দিয়া হোৱা নাছিল কিন্তু সেই বুলি যে মই ভিডিঅ'খিনি নেদেখাম আপোনালোকক সেইটো নহয় আজি মই ক্লিপবিলাক লগাই দিম এইখিনি কোৱাৰ পিছত তো তেনেকুৱাই আছিল কথাবোৰ আৰু এতিয়া মই যিহেতু BEd কমপ্লিট কৰিলোঁ লগতে মই CTETৰ প্ৰিপাৰেশ্যনো কৰিছোঁ যিহেতু CTET এনাউন্স কৰিছে ফেব্ৰুৱাৰীৰ 8 তাৰিখ 2026ত হ'ব বুলি তো হাতত এতিয়া নৱেম্বৰটো গ'লেই ডিচেম্বৰ আৰু জানুৱাৰী মাহটো আছে আৰু মই আগতে CTET দিছিলোঁ বাৰু দিওঁতে মই ইমানখিনি কনচেপ্ট ক্লিয়াৰ কৰিব পৰা নাছিলোঁ যিহেতু BEdৰ কামত মই ব্যস্ত আছিলোঁ আৰু BEdৰ কনচেপ্টবিলাকেই মেক্সিমাম থাকে CTETত সেইটো কাৰণত এইবাৰ ভাবিলোঁ যে আগতে যিহেতু এনেই দিছিলোঁ এক্সামটো জাষ্ট এক্সামৰ পেটাৰ্ণটো বুজিবলৈ সেইকাৰণে এইবাৰ ভাবিছোঁ যে এইবাৰ যিহেতু BEdটো কমপ্লিট কৰিলোঁ সেইকাৰণে ভালকৈ দিম আৰু তাৰ বাবে মই অকণমান প্ৰিপাৰেশ্যনো চলাইছোঁ ইমান বেছি কৰা নাই অকণমান প্ৰিপাৰেশ্যন আৰম্ভণি কৰিছোঁ সেইটো কাৰণত মই অকণমান আজিকালি পঢ়াটো ব্যস্ত হৈ থাকোঁ লগতে মই চ'ৰ্চ লৈছোঁ মোৰ বেচিক্সখিনি যিহেতু ক্লিয়াৰ কৰিব লাগিব বেচিক্সৰ পৰা সেইকাৰণে মই ইউটিউব চ'ৰ্চ হিচাপে লৈছোঁ প্ৰথমে আৰু ইউটিউবখিনি শেষ কৰাৰ পিছত মই নিশ্চয়কৈ বুকছ ফ'ল' কৰিম মানে বুকছ যিসকলে জানে CTET ছাকচেছ মাষ্টাৰ বুলিও থাকে এনেকুৱা ধৰণৰ মানে গাইড বুক টাইপ বা প্ৰিভিয়াছ কুৱেশ্যন কৰোৱা কিতাপ এনেকুৱা ধৰণৰ কিতাপবিলাক মই আনি লৈছোঁ কিন্তু এতিয়া মই বেচিক্সখিনি ক্লিয়াৰ কৰিবৰ বাবে ইউটিউব কিছুমান চেনেল ফ'ল' কৰোঁ আৰু তাৰ পৰাই নোটছ বনাই আছোঁ আৰু সেনেকৈ প্ৰিপাৰেশ্যন জাষ্ট ষ্টাৰ্টহে দিছোঁ যিহেতু টাইম আছে 2 মাহ হাতত ভালদৰে আছে সেইকাৰণে লাহে লাহে বেচিক্সখিনিৰ পৰা এডভান্সলৈ মুভ কৰিম তো আপোনালোকৰ মাজৰো যদি কোনোবাই CTETৰ প্ৰিপাৰেশ্যন কৰি আছে মোক কমেণ্ট বা মেছেজ কৰি নিশ্চয়কৈ জনাব তেতিয়া মোৰো এটা মটিভেশ্যন বা এটা ভাল লাগিব সঁহাৰি পাম যে মোৰ লগতো আৰু আনে প্ৰিপাৰেশ্যন কৰি আছে আৰু আমি নিশ্চয়কৈ শ্বেয়াৰো কৰিব পাৰিম কিছুমান টপিকছৰ বিষয়ে যিবিলাক টপিক হয়তো আপোনালোকৰ ইজি লাগিব পাৰে মোৰ টান লাগিব পাৰে বা মোৰ ইজি লাগিব পাৰে আপোনালোকৰ টান লাগিব পাৰে তেনেকুৱা ধৰণৰ চ' ডেটছ অল ফৰ টুডে আৰু এতিয়া মই দেখাই আছোঁ মোৰ অল্ডাৰ ভিডিঅ'ছ এয়া আছিল মোৰ শ্বিফটিঙৰ দিনটো আৰু ঘৰত এনেকুৱা পৰিৱেশ আছিল গোটেইখিনি উলট পালট মানে নিবৰ টাইম হৈছিল আৰু গোটেইখিনি ৰেডি কৰি লৈছিলোঁ লৈ উঠি এয়া গৈ আছিলোঁ মই আৰু পিছফালে আছিল আমাৰ গাড়ীখন যিখন গাড়ীত মোৰ বস্তুখিনি আহিছিল তাৰপিছত বস্তুখিনি থৈ মেলি দুপৰীয়াৰ টাইম হৈছিল ভাইটিৰ ৰুমত আহি ভাতটো বনাই মেলি মাও আহিছিল লগত পেহীও আহিছিল তেনেকৈ ভাতটো খাই লৈ আকৌ ৰুমলৈ আহি এইবিলাক লগালোঁ বস্তুবিলাক পৰ্দা গেছ চিলিণ্ডাৰ এইবিলাক লগালোঁ মানে মোৰ ৰুমটোৰ লগতে কিটচেনটো আৰু বাথৰুমটো আছিল যিহেতু মই গোটেইখিনি এটাচ বিচাৰিছিলোঁ সেইকাৰণে এনেকুৱাই পালোঁ ৰুম এটা তাৰপিছত পিছদিনা মৰ্ণিং এইবিলাক ব্ৰেকফাষ্ট কণী মুগ লগতে চেক এটা বনাইছিলোঁ লগতে ৰুটি আছিল আৰু কফি আছিল তো তেনেকৈ আছিল মোৰ ব্ৰেকফাষ্টটো সিদিনাৰ আৰু লগতে লাঞ্চত আছিল এইখিনি চয়াবিনৰ চব্জি আৰু লগতে আছিল দাইল আৰু এটা চাটনি আছিল আচাৰ আছিল লগতে ব্ৰাউন ৰাইচ তো এনেকৈ কৰিলোঁ লাঞ্চটো কৰি উঠি এয়া মোৰ দিনটো শেষ হ'ল
ছেকেণ্ড ডে যোৱাকালি আৰু শ্বুট কৰা নহ'ল আৰু আজি মই ৰাতিপুৱা সোনকালে উঠি যিহেতু একো বস্তু পেকিং খোলা নাছিলোঁ সেইকাৰণে জাষ্ট এটা প্ৰ'টিন শ্বেক যিটো মই নৰ্মেলি বনাওঁ ডেটছ পিনাট বাটাৰ অ'টছ এইবিলাকেৰে সেইটো বনালোঁ পেকিংবিলাক খোলা নাই কাৰণে ব্ৰেকফাষ্টৰ কাৰণে একো শ্বুট কৰাও নহ'ল যিহেতু এটা জাষ্ট শ্বেক বনাইছোঁ সেইটো আৰু ইমান ৰেচিপিৰো প্ৰয়োজন নাই আপোনালোকক সেইটো জানেই সকলোৱে তাৰপিছত ছেকেণ্ডলি মই গ'লোঁ কলেজ আমাৰ থাকে 9:30 মানত তো মই গ'লোঁ 9:15 মানত খোজকাঢ়ি যাব পাৰি এইখিনি আৰু কিছুমান নতুন ষ্টুডেণ্টকো লগ পালোঁ আৰু আগৰো মোৰ কিছুমান চিনাকি বা অকণমান এৰিয়াটো ছেইম হোৱা বাবেও চিনাকি হ'লেও ভাল লাগিল আৰু যিখিনি অচিনাকি সেইখিনিৰ লগতো ভাল ইণ্টাৰেকশ্যন এটা হ'ল তাৰপিছত কলেজৰ পৰা আহিলোঁ মই 1টামান বজাত যিহেতু আজি বেছি ক্লাছ নকৰিলোঁ মই ফাৰ্ষ্ট ডে বাবে আৰু সোনকালে আহি বিশেষকৈ গৰমৰ বাবে মই সোনকালে আহিলোঁ আহি ভাত বনালোঁ ভাত বনাই ভাততো চিম্পল আছিল চব্জি ডাল এনেকৈ তাৰপিছত সোনকালে মই শুই গ'লোঁ আজি দুবাৰকৈ মানে গা ধোৱাও হ'ল কাৰণ ইমান বেছি গৰম যে আহিয়ে গাটো ধুই দিলোঁ তাৰপিছত ভাত খাই শুই গ'লোঁ শুলেও মানে শান্তিত শুব পৰা নাই ইমান বেছি গৰম বিচনা পূৰা গৰম হৈ গৈছে তাৰপিছত এতিয়া মই উঠি এতিয়া অকণমান ফ্ৰেছন আপ হৈ মই বাহিৰলৈ ওলাই যাম যাই তাত কিবা কিবি খাম আৰু আহি ডিনাৰ বনাম চ' কিপ অন ৱাচিং চ' আপোনালোকে নিশ্চয় চালে মোৰ সেই অল্ড ভিডিঅ'ছখিনি তো আজিৰ দিনটো মই ক'বলৈ গৈ আছোঁ তো আজি আছিল 15 নৱেম্বৰ আৰু আজি মই কলেজ যোৱা নাছিলোঁ আজি মোৰ যাব মন নাছিল আৰু অকণমান প্ৰিপেৰেশ্যনতো যিহেতু ব্যস্ত হৈ আছোঁ CTETৰ বাবে তো মই অলপমান পঢ়িলোঁ দিনত তাৰপিছত মই আজিকালি মানে কি হয় যিহেতু ঠাণ্ডাৰ দিন পৰিছে লাহেকৈ তো মোৰ দুপৰীয়াৰ সাজ মানে খোৱা নহয় দুপৰীয়াৰ সাজ বনাওঁতে ইভিনিং হৈ যায় দেন ইভিনিং যেতিয়া মই লাঞ্চটো কৰোঁ তেতিয়া মোৰ আকৌ ডিনাৰলৈ ভোক নালাগে চ' মই কি কৰোঁ আজিকালি যে মই ডিনাৰ স্কিপ কৰি দিওঁ দি পেলাই লাঞ্চটো স্কিপ কৰি দি একেলগে ইভিনিঙতে লাঞ্চে ডিনাৰে গোটেইখিনি কৰি লওঁ তো সেইটো কাৰণত আজিও মই তেনেকৈ ভাত বনালোঁ ভাত বনাই ভাতৰ লগত চয়াবিনৰ চব্জি আছিল দাইল আছিল তেনেকৈ জাষ্ট মই খাই উঠিলোঁ এতিয়া ইভিনিঙৰ সময় খাই উঠিলোঁ তাৰে আগত দুপৰীয়া মই নৰ্মেল চাহ কিবা কিবি ব্ৰেড এনেকৈ খালোঁ আই ন' দিছ ইজ নট হেল্ডি কিছুমানৰ বাবে কিন্তু মোৰ লগত যিটো শ্বুট কৰে মই সেইটোৱে কৰিছোঁ যিহেতু মই ষ্টুডেণ্ট হয় আৰু মই প্ৰিপেৰেশ্যনো কৰি আছোঁ সেইটোৰ বাবে ইমান বেছিকৈ খানা বনোৱাত মই সময় ইনভেষ্ট কৰিব নোৱাৰোঁ সেইটো কাৰণত যিমানখিনি কমকৈ পাৰোঁ সিমানখিনিয়ে মই বনাব চেষ্টা কৰোঁ আৰু লগতে টাইম মেনেজমেণ্ট কৰিব চেষ্টা কৰোঁ যাতে মই বেলেগ কামত লাইক পঢ়াই আনল এইবিলাকত মই বেছিকৈ সময় দিব পাৰোঁ তো সেইটোৱে আছিল আৰু এতিয়া মই অকণমান পঢ়িম যিহেতু মোৰ ডিনাৰ হৈ গ'ল আৰ্লি ডিনাৰ বুলিয়ে ক'ম চ' ডিনাৰটো কৰি উঠি এতিয়া মই অকণমান ক্লিনিং কৰিম টেবুলখন ক্লিন কৰি ধুনীয়াকৈ পঢ়িব বহিম তো মোৰ পঢ়া এতিয়া মানে একদম মই বেচিকৰ পৰা এবাৰ ক্লিয়াৰ কৰিম বুলি ভাবিছোঁ মানে বস্তুবিলাক ক্লিয়াৰ কৰি যাম তো একদম বেচিকখিনিৰ পৰা চাইছোঁ ইউটিউব চ'ৰ্চ হিচাপত লৈছোঁ কাৰণ ইউটিউবত আজিকালি বহুত ভালদৰে পঢ়োৱা হয় আৰু মই ভাবিছোঁ যে এটাকৈ প্ৰথমে ইউটিউবৰ পৰা বেচিকখিনি ক্লিয়াৰ কৰি লৈ ছাকচেছ মাষ্টাৰ বুলিও বুক কেইখনমান পোৱা যায় অনলাইন মই অৰ্ডাৰ কৰি আনিছিলোঁ তো সেইকেইখনো ফ'ল' কৰিম কিন্তু আগে ইউটিউবৰ পৰা লৈ লওঁ চ'ৰ্চখিনি লৈ উঠি তাৰপিছত সেইখিনি কৰিম যিহেতু ফেব্ৰুৱাৰীৰ 8 তাৰিখলৈ টাইম আছে মানে ফেব্ৰুৱাৰী 8তে এক্সাম হ'ব তো যিহেতু ভালেখিনি টাইম আছে সেইকাৰণে মই ভাবিছোঁ যে লাহে লাহে প্ৰিপেৰেশ্যনটো কৰিম আৰু ভালদৰে কৰিম চ' ডেট মই ক্ৰেক কৰিব পাৰোঁ এইবাৰ আই হোপ চ' আপোনালোকৰো মাজৰ যদি কোনোবাই CTETৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে নেক্সট ইয়াৰ দিব 2026ত মোক কমেণ্টত জনাব আপোনালোকৰো প্ৰিপেৰেশ্যনৰ পৰা মই বহুত শিকিব লগা আছে যিহেতু মোৰ ফাৰ্ষ্ট টাইম বুলি নকওঁ আগতেও দিছিলোঁ কিন্তু মই একো প্ৰিপেৰেশ্যন কৰা নাছিলোঁ মানে পেপাৰৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা সেইটো চাবৰ কাৰণে মই এক্সামটো দিছিলোঁ কিন্তু এইবাৰ ভাবিছোঁ যে যিহেতু BEd কমপ্লিট কৰিছোঁ আগতে মই BEd কৰি থাকোঁতে দিছিলোঁ এতিয়া যিহেতু BEd কমপ্লিট হ'ল তো
অকণমান চিৰিয়াছলি দিম বুলি ভাবিছোঁ গম নাপাওঁ কিমানখিনি মোৰ সম্ভৱ মানে প্ৰিপেৰেশ্যন কমপ্লিট হ'ব কিন্তু চেষ্টা এটা কৰি যাম সেইটোৱে প্ৰিপেৰেশ্যন কৰি যাম বাকী ক্ৰেক কৰিব পাৰোঁ নোৱাৰোঁ সেইটো ভগৱান বা আল্লাহৰ ওপৰত চ' ইমানখিনিয়ে আছিল আজিৰ ভিডিঅ'টোত মই এতিয়া পঢ়িব বহোঁ আৰু আপোনালোকক লগ পাই আছোঁ নেক্সট ভ্লগটোত চ' টিল দেন টেক কেয়াৰ এণ্ড বাই বাই